হাই গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল লিজাৰ ব্লগ। আশা কৰিছোঁ আপোনালোক ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু আপোনালোকে মোক বহুত ছাপোৰ্ট কৰিছে গাইজ, ত' ভাল লাগিলে আৰু এনেকৈ ছাপোৰ্ট কৰি যে থাকিব। 3500 ছাবস্ক্রাইবার কমপ্লিট হৈ গ'ল, তো আৰু এনেকে চাই থাকিব ভিডিঅ'বিলাক আপোনালোকে। আৰু আজি আমি জুবিনদাক দেখাম, জুবিনদা আজি আহিব বোলে আমতলাত কুকুৰমাৰাত। ছ' এতিয়া ডিউটিত যাম আৰু, মই ডিউটিত গৈ পেলাই তাৰপৰা আহি কিনে ডাইৰেক্ট বাইৰে বাইৰে দেখাই দিম আৰু আপোনালোকক। তো আজি ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিলোঁ গাইজ। যিবিলাক নতুনকৈ আহিছে ছাবস্ক্রাইব কৰিব নাপাহৰিব আৰু লাইক চেক কৰি দিব, শ্বেয়াৰ টেয়াৰ কৰি থাকিব ভিডিঅ'বিলাক, তেতিয়া ভাল লাগিব গাইজ। দিয়ক গাইজ, ওলালোঁ আৰু এতিয়া মানে ডিউটিৰ পৰা। আজি দিনটো বেয়া গ'ল, আজি জ্বৰ উঠিলে মানে দিনত, ভাবিলোঁ দেখাব নোৱাৰিম বুলি আপোনালোকক। তো কষ্ট কষ্ট এনেকৈ ওলাই যাম আৰু দেখাবলৈ বিহুখন। এতিয়া গৈ লওঁ দিয়ক গাইজ, আৰু ছয়গাঁৱলৈ যাম। যাওঁ আগতে ছয়গাঁৱলৈ যাই পেলাই আকৌ গুচি আহিম আমতলাত। তো দেখাম আৰু দিয়ক। বন্ধুসকল, বিকেল লগত আহি পালোঁ এতিয়া, আৰু মানুহ চাওক গাইজ, পুৰা মানুহ থিয়ে গৈছে। আৰু বৰষুণ দিব নেকি? বন্ধুসকল, বৰষুণ দিয়ে দিলে আৰু মই এতিয়া জাষ্ট খালি পিৰ পল এখনৰ তলত লুকাই আছোঁ আৰু কেইজনমান মানুহৰ সৈতে। এতিয়া আৰু বৰষুণ অকণমান অকণমান এৰিলে, তো মানুহবিলাকে চাওক কেনেকৈ চকীবিলাক উঠাই লৈছে মূৰৰ ওপৰত। গাইজ, অকণমান টাইম পিছত জুবিনদা আহি পাব বোলে। আকৌ বেছিকৈ বৰষুণ দি দিলে, তো আমি মন্দিৰৰ ভিতৰত সোমাবলগীয়া হ'ল। এনেকৈ মানুহবিলাক চব মন্দিৰৰ ভিতৰত সোমাই গ'ল, আৰু পিছত আকৌ জুবিনদা আহি গ'ল, চব ওলাই আহিলে গাইজ। গাইজ, ফাইনেলি জুবিনদা উঠি গ'ল, আৰু এতিয়া আপোনালোকে গান শুনক। মই মিউজিক কৰিছোঁ আৰু এন কে প্ৰডাকশ্যনৰ চালোঁ আৰু, মজা লাগিল আৰু চাই। কিন্তু কেনে লাগিল? ভাল লাগিল, ভাল লাগিল। দিয়ক গাইজ, আৰু এতিয়া যদি ভাল লাগিছে আপোনালোকৰ লাইক এটা কৰি দিব গাইজ। জুবিনদা চব মানে বতাহ বৰষুণ দিছি আৰু এতিয়া চাই আহিলোঁ, ত' ভাল লাগিল আৰু এতিয়া মজা। আপোনালোকৰ কেনেকুৱা লাগিল?
ভিডিওটো চাই শেয়ার কৰি দিব আৰু ভাল লাগিছে যদি।